Hey everyone, কি খবৰ আপোনালোকৰ মিনি ব্লগটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই যে বাটিটোত থকা এই বস্তুখিনি দেখি হয়তো আপোনালোকে ভাবিছে যে এইটো কি হ'ব পাৰে। আচলতে আজি মই হেয়াৰ মাস্ক বনাইছোঁ। এইটো হৈছে নৰসিংহ পাত আৰু এটি ডাঙৰ সাইজৰ পিয়াজ লৈ পেলাই এনেদৰে মই মিক্সিত গুড়ি কৰি লৈছোঁ। তাৰ পাছতে হেয়াৰ কণ্ডিশ্যনাৰো বনাইছোঁ, সেইটো সম্পূৰ্ণ নেচাৰেল পদ্ধতিৰ দ্বাৰা। আৰু এইখিনি হৈছে জবা ফুলৰ পাত আৰু লগতে ইয়াতে কেইটোপালমান দিছোঁ মই নাৰিকল তেল। আৰু কণ্ডিশ্যনাৰটো এইটো যোনে ব্যৱহাৰ কৰে তেওঁৰ চুলিখিনি সঁচাকৈয়ে বহুত বেছিয়ে চিল্কি হয়। এতিয়া মই লগাবলৈ ওলাইছোঁ। চুলিখিনি ইতিমধ্যে মই কালি ধুইছোঁ আৰু যিকোনো বস্তু যেতিয়া ইউজ কৰে নহয় তেতিয়া সদায় চাফা চুলিতহে ইউজ কৰিব লাগে। মই এতিয়া পোনে পোনে যিখিনি বস্তু লগাইছিলোঁ সেই বস্তুখিনি লগোৱাৰ পাছত এয়া মেক আহি পালে বস্তুখিনি লৈ থাকোঁতে। বাৰু প্ৰথমে মই মাস্কটো ব্যৱহাৰ কৰিছিলোঁ। মাস্কটো ব্যৱহাৰ কৰাৰ পাছত যিখিনি কণ্ডিশ্যনাৰ বনাইছিলোঁ সেইখিনি ভিজা চুলিতে মই এপ্লাই কৰিম। প্ৰথমতে ভাবিছিলে যে এইটো খোৱা বস্তু নেকি, নহয় পাছত গম পালে এইটো খোৱা বস্তু নহয়, এইটো চুলিত লগোৱা বস্তুহে বনাইছে, সেইকাৰণে মোৰ লগত খেলি আছিলে। এতিয়া লগাইছোঁ। অকণমান পিঁয়াজৰ গোন্ধ এটা আহি আছিলে, সেয়েহে মই নাকত খোপা দি আছিলোঁ। বাৰু যি কি নহওক, এতিয়া গধূলি সময়ত মেকৰ মাকে মোলৈ লৈ আনিছিলে অকণমান চাওমিন, কিন্তু মই খাব লওঁতেই সি আহি খাই আছে। সৰু বাচ্ছা যে, সেইকাৰণে খোৱা বস্তুবিলাক থাকিলে খাওঁকৈ থাকে বাৰু। এতিয়া নেক্সট ডে আচলতে মোৰ কোনো ধৰণৰ কাম নাছিলে আৰু গা বেয়া আছিলে, অকণমান ঠাণ্ডা পাই জ্বৰ চৰ্দি তেনেকুৱা হৈছিলে। সেয়েহে খিৰিকীখন খুলি পেলাই মই ঊল গুঠি আছিলোঁ এটা নতুন বেগ এটা বনাবৰ কাৰণে। আৰু এইটো কলা কালাৰৰ বেগ এটা বনাই আছোঁ আৰু গোটেই সম্পূৰ্ণ হ'লে মই আপোনালোকক দেখুৱাম। এইখিনি সময়তে খিৰিকীখনৰ পৰা ইমানেই ধুনীয়া বতাহ এজাক আহিছে, মোৰ একদম ভাল লাগি গৈছে। কাৰণ ইয়াতে য'ত আছোঁ তাতে কোনো ধৰণৰ ফেন চেন নাথাকে। দিনৰ ভাগত অকণমান গৰম লাগে, কিন্তু খিৰিকীখন খুলি দিলে ধুনীয়া বতাহ আহি থাকে। এতিয়া গধূলি সময়ত মই ভাবিছোঁ অকণমান আজি এক্সাৰচাইজ কৰোঁ, কাৰণ বহুত দিন ধৰি কোনো ধৰণৰ এক্সাৰচাইজ হোৱা নাই। জাষ্ট খাই আছোঁ আৰু শুই আছোঁ বা কাম কৰি আছোঁ, সেইটো কাৰণে অকণমান মই খোজ কাঢ়িলোঁ। তাৰপাছত অকণমান জঁপিয়ালোঁ, যাতে অকণমান ফিগাৰটো ভালে থাকে, কাৰণ ইমান দিনে কষ্টই হোৱা নাই ভালদৰে। এতিয়া মই আপোনালোকে এজোপা নেমু গছ দেখুৱাম দেই। ইয়াতে ইমান ধুনীয়াকৈ নেমু লাগি আছে, কিন্তু কোমল হৈ আছে কাৰণে মই এটাও ছিঙা নাই। যেতিয়া পুৰঠ হ'ব নহয় তেতিয়া ধুনীয়া খাবলৈ ভাল হ'ব। এতিয়া নেমু গছডাল দেখাৰ পাছত মই এতিয়া ভাবিছিলোঁ ৰাস্তাটোতনো অকণমান খোজকাঢ়োঁ ৰাস্তাটোতো, কাৰণ এইখিনি হয় মানে ৰাস্তাটো খোজকাঢ়ি ভাল লাগে। এতিয়া খোজ কাঢ়ি আহি মই অকণমান জোলনাখনতে ৰেষ্ট লৈছোঁ। চ' আজি যদি এই মিনি ব্লগটো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।